আজি বহুত দিনৰ বিৰতিৰ মূৰত আকৌ এটা আমাৰ আলোচনা বুলিয়ে ক'ম, এটা আমাৰ মিটিং এটা হৈছে সকলোৰে, যিটো আমাৰ যুক্তিপূৰ্ণ এটা আন্দোলন, কা আন্দোলন। তেতিয়াও কৈছিলোঁ কা নামানো, এতিয়াও নামানো, সদায় নামানো বুলিয়ে ক'ম। আৰু ইয়াৰ এটা উচিত ফলাফল নোহোৱালৈকে আমি ক্ষান্ত নহয়, প্ৰথম কথা হ'ল সেইটো। আৰু এতিয়া নতুন নতুন মানুহ আহিছে, নতুন গভৰ্ণমেণ্ট আহিছে, তেওঁলোকেও চিন্তা কৰি চাওক, তেওঁলোকে কথা পাতক, আলোচনা কৰক, সংযোজন হল আছে, গোটেইবিলাক আছে, আমি আছোঁ। চ' মই ভাবোঁ অতি শীঘ্ৰে আমি এটা সুন্দৰ ফলাফল আমি পাম, আৰু সেইটো আমি কেন্দ্ৰীয় চৰকাৰলৈ আমাৰ ফালৰ পৰা এটা অনুৰোধ জনাইছোঁ সকলোকে, আৰু মানুহৰ, আমাৰ অসমৰ ৰাইজ, উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ সকলোকে অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে তেওঁলোকৰ স্থিতিত সবল থাকে আৰু ভাগৰি নপৰে, পিছুৱাই নাযায়, যাতে যিটো যুক্তি লৈ আমি লাগিছিলোঁ আমি এটা সুন্দৰ ফলাফল আশা কৰিছোঁ। থেংক ইউ।